Hello friends and welcome to my YouTube channel Iron and Cars in the World. আজি মই আপোনালোকক শিকাম কেনেকৈ microwave oven clean কৰে. This is my microwave oven from Whirlpool and now I'm going to teach you how to clean a microwave oven. First thought, safety first. Always wear slippers or shoes which are not wet before using any electrical appliance. সদায় electrical appliance use কৰাৰ আগতে আপোনালোকে slipper বা shoes পিন্ধিব যিটো ভিজা নহয় কাৰণ electrical appliance use কৰোঁতে সদায় careful হ'ব লাগে নহলে shock লগাৰ risk থাকে তাৰপিছত এতিয়া মই আপোনালোকক শিকাম কেনেকৈ মাইক্ৰৱেভটো ক্লিন কৰে মাইক্ৰৱেভৰ যিটো ভিতৰটো সেইটো কেনেকৈ ক্লিন কৰে মই শিকাই আছোঁ This is my microwave from Whirlpool which is a very reputed American company and a global brand এইটো মোৰ Whirlpoolৰ microwave এটা বহুত renowned company হয় American company আৰু এটা global brand হয় তাৰপিছত এইটো চাওক এইটো হ'ল microwaveৰ ভিতৰটো এখন ট্ৰে থাকে গ্লাছৰ যিখন ৰোটেট হয় এইখন তাৰপিছত কেনেকৈ ক্লিন কৰে সেইটো একদম সিম্পল হয় তাৰ কাৰণে আমাক লাগিব অলপ পানী ওয়াটাৰ যেটো মোৰ লগত আছে সো প্লিজ জাস্ট ওয়েট মাইক্ৰৱেভ ইউজ কৰোঁতে সদায় মাইক্ৰৱেভ ফ্ৰেণ্ডলি হে মানে হেৰি ইউজ কৰিব লাগে যেটো ইউটেনসিল ইউজ কৰা যায় যেনেকৈ মই এইটো যেটো ইউজ কৰিছোঁ প্লাষ্টিক মানে এইটো মাইক্ৰৱেভ ফ্ৰেণ্ডলি মেটেৰিয়েল হয় আৰু যেটো গ্লাছৰ কিছুমান বস্তু ইউজ কৰে মানুহে মাইক্ৰৱেভত কুক কৰিবলৈ হেতু মাইক্ৰৱেভ ফ্ৰেণ্ডলি হয় নে না এটো চাই ল'ব লাগে only if it is microwave friendly only then you are supposed to use it only then it is safe তাৰপিছত এটো এটা মাইক্ৰৱেভ ফ্ৰেণ্ডলি হয় ইয়াত আমি আধালৈকে পানী ভৰাইছো we have filled it with water এতিয়া আমি কি কৰিম কেনেকৈ ক্লিন কৰিব লাগে হেতু মই শিকাই আছো এটো থৈ ললো অলপ আমাক নেমু টেঙা লাগিব we'll need some lemon তে লেমন তুমি বিচাৰিব লাগিব ৰব This is our lemon নেমু টেঙা এতিয়া কি কৰিব লাগিব লেমনটো ইয়াত পানীটোত নেমুটো আমি চেপি দিম দুফুটা নেমু টেঙা আমি পানীটোত চেপি দিম হাতেৰে চেপিলে হ'ল এটো মাইক্ৰৱেভ ক্লিন কৰা একদম ইজি উপায় হয় and এতিয়া মাইক্ৰৱেভটো ক্লিন কৰিবলৈ আমি পানী আৰু লেমন এই পাত্ৰটোত আছে পানী আছে আৰু লেমন আছে হেখিনি হেৰিত দিব লাগিব মাইক্ৰৱেভটোৰ ভিতৰত থব লাগিব and there are certain precautions while using a microwave এটা হল প্ৰেগনেন্ট ছোৱালী সদায় মাইক্ৰৱেভৰ পৰা দূৰত থাকিব লাগে কাৰণ মাইক্ৰৱেভৰ ৰেডিয়েশন থাকে so pregnant girls should stay away from microwaves and you must be careful always careful while using an electric appliance and this is from reputed brand and Whirlpool is a wonderful company so I bought this এতিয়া যেটা মাইক্ৰৱেভ আমি ইউজ কৰো ভিতৰত কিছুমান তেল চিকটি জমা হয় অয়েল ষ্টেইন জমা হয় সাইডত
বা ওপৰত এতিয়ালৈকে চাব মই অন কৰা নাই হা মই অন কৰা নাই কাৰণ এইটো ইলেক্ট্ৰিকেল এপ্লায়েন্স হয় গতিকে অন কৰি যদি মই ভিতৰত এনেকৈ দেখুৱাওঁ তেনেহ'লে দেৰ ইজ এ ৰিস্ক অফ ইলেক্ট্ৰিকেল শ্বক খোৱাৰ ৰিস্ক আছে যদি মই অন কৰি পেলাই এইটো দেখুৱাওঁ সেইকাৰণে আপোনালোকেও কেয়াৰফুল হ'ব মানে অন কৰা অৱস্থাত এনেকৈ নুচুব when the microwave is on never touch this হা ভিতৰত এনেকৈ নুচুব কাৰণ নহ'লে শ্বক খোৱাৰ ৰিস্ক আছে you must always be careful while using an electrical appliance যিহেতু এইটো বন্ধ আছে অফ আছে দেখিছে অফ আছে সেইকাৰণে মই আপোনালোকক দেখুৱাইছোঁ এইটো ভিতৰৰ যিটো এইবিলাক জেগাত তেল চিকটি জমা হয় মানে দেয়াৰ ষ্টেইনছ তেল চিকটি জমা হয় যিটো অইল ষ্টেইনছ কয় ইয়াতো জমা হয় তেল চিকটি জমা হয় সেইকাৰণে আমি এতিয়া কি কৰিব লাগিব একদম ইজি জাষ্ট ক্ল'জ দ্য ড'ৰ দুৱাৰখন বন্ধ কৰি আমি মাইক্ৰৱেভটো অন কৰি দিম and we'll keep it on for 5 minutes 5 মিনিটৰ কাৰণে ইয়াত and my hands are wet another mistake like I should wipe my hands because it's an electrical appliance সদায় electrical appliance হোৱাৰ আগতে মানুহৰ হাতখন it must be dry hands দিহে electrical appliance চুব বা অন কৰিব তেতিয়া ৰিস্কটো নাথাকে ৰিস্কটো কম থাকে safety first এতিয়া I'll switch it on এতিয়া ধীৰে লাইট জ্বলিলে এতিয়া now I'll just open it এতিয়া কিন্তু ভিতৰত নুচুব এতিয়া বন্ধ কৰি মই মই 5 মিনিটৰ কাৰণে এইটো চলাই দিছোঁ for 5 minutes 5 মিনিটৰ কাৰণে চলাই দিছোঁ এইটো অন কৰি এৰ'টো ওপৰলৈ দবাই দিছ ইজ দ্য এৰ' ছুইচ ওপৰলৈ দবালে 30 ছেকেণ্ডছ বাঢ়ি যায় মই 5 মিনিটৰ কাৰণে চলাইছোঁ ভিতৰটো চলি আছে লাহে লাহে ঘূৰি আছে দেখিছে 5 মিনিটলৈ আমি একো কৰিব নালাগে ই নিজে নিজে কাম কৰি থাকিব and এখন এখন চাফা কাপোৰ হয় তাৰপিছত যেতিয়া 5 মিনিট হৈ যাব তেতিয়া আমি কি কৰিম এইটো অফ কৰি দিম আৰু অলপ মাইক্ৰৱেভটো ঠাণ্ডা হ'ব দিম তাৰপিছত এইটো ভিতৰটো চাফা কৰিম মাইক্ৰৱেভে বহুত বস্তু বনাব পাৰি মই এটা ভিডিঅ' বনাইছিলোঁ মানে পাপৰ বনোৱা তেনেকৈ কেক বনাব পাৰি আপুনি মানে বহুত বস্তু বনাব পাৰি মাইক্ৰৱেভ হেজ এ লট অফ ইউজেছ ইটছ ভেৰি গুড ইটছ ভেৰি ইউজাৰ ফ্ৰেণ্ডলি এণ্ড ইট হেজ এ লট অফ এপ্লিকেশ্যনছ এণ্ড চ' প্লিজ লাইক এণ্ড ছাবস্ক্ৰাইব মাই চেনেল মই আৰু শিকাই থাকিম মাইক্ৰৱেভৰ বিষয়ে অকল মাইক্ৰৱেভৰ বিষয়ে নহয় বেলেগ বেলেগ বস্তু শিকাই থাকিম আৰু বেলেগ বেলেগ আনবক্সিং ভিডিঅ' বনাম আৰু গাড়ীৰ বিষয়ে শিকাম গাড়ীত কেনেকৈ মানে যেনেকৈ টায়াৰ কেনেকৈ চেঞ্জ কৰিব লাগে বা আপোনাৰ ৱাইপাৰ ফ্লুইড কেনেকৈ চেঞ্জ কৰিব লাগে তেনেকুৱা আৰু 3 মিনিট আছে বস্তুটো ভিতৰত ঘূৰি আছে
This is the countdown timer. Just 2 minutes 11 seconds are left. Let's move this from here. দেখিছে যেতিয়া এটো হিট হৈছে ন ভিতৰত হিট হোৱাৰ লগে লগে ভিতৰটো ফগি হৈ গৈছে এটো নেমুটেঙা সব চেপা আছে হেতুৰ কাৰণে আৰু পানীটো ইভাপৰেট হৈ পেলাই ভিতৰখন অলপ ফগি টাইপ হৈ গৈছে এই ফগিটো যে হৈছে ফগিনেছটোৰ কাৰণে মানে পিছত আমি কি কৰিব পাৰিম ক্লিন কৰিব পাৰিম কিন্তু লগে লগে খুলি নিদিব just wait for the 5 minutes to be over you need to be very careful তাৰপিছত যেতিয়া 5 মিনিট শেষ হ'ব তাৰপিছত আমি লগে লগে খুলি নিদিওঁ we have to wait for the microwave to cool down নহলে গৰম হৈ থাকিব ভিতৰখন আৰু সুইচটো অফ কৰিহে খুলিব লাগিব just 20 seconds are left countdown হৈ আছে এতিয়া হৈ গ'ল লগে লগে এটা সাউন্ড হৈছে দেখিছে টিং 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 এতিয়া আমি অফ কৰিম অফ হৈ গ'ল now just wait for the microwave to cool down লগে লগে যদি আমি খুলি দিওঁ ভিতৰত চু তেতিয়া হাত পুৰিব সেইকাৰণে we need to be careful এটো এতিয়া ভিতৰত যে ফগি হৈ গ'ল এটো ফগি হৈ গ'ল কাৰণে ক্লিন কৰিব সুবিধা হ'ব যিমান তেল চিকুটি আছে এবিলাক ক্লিন কৰিব সুবিধা হ'ব now we need to wait for a few minutes for the microwave to cool down দেখিছে মই অফ কৰিহে এটো খুলিছো to be safe I'll wait for some more time. আপোনালোকে অলপ দেৰি ৰখিহে ভিতৰটো চুব হা wait for the microwave to cool down that is very important any direct চুই নিদিব নহলে হাত পুৰিব কিন্তু এটাও কিন্তু গৰম হৈ আছে এটো যেটো পাত্ৰটো এটো গৰম হৈ আছে it is quite warm there's steam coming out of it and it's quite warm মানে hot হয় এটো সেইকাৰণে ৰখিব কৈছো কপককে চুই দিলে 12 বাজিব মই তো লাহেকে অতৰাইছো দেখিছে ধোঁৱা ওলাই আছে পুৰা steam ওলাই আছে একদম কেয়াৰফুল যাতে গাত নপৰে সেইকাৰণে অলপ দেৰি আৰু 5 মিনিট মান ৰখিহে মাইক্ৰৱেভটো মানে তাৰ পৰা পাত্ৰটো উলিয়াব and let the microwave cool down only then clean it with a cloth we have a cloth here microwave to ঠাণ্ডা হ'ব দিব let it clean down only then use a cloth
এতিয়া ঠাণ্ডা হৈছে এতিয়া এখন কাপোৰ লৈ ফাৰ্ষ্টত আমি গ্লাছখন ক্লিন কৰিম কেমেৰাটো বেলেগ জেগাত লগাই দিওঁ আমি এতিয়া ফাৰ্ষ্ট গ্লাছখন ক্লিন কৰিম এইটো এনেকৈ just wear use a cloth, clean cloth, clean it. বেছি জোৰেও ক্লিন নকৰিব যাতে ড্যামেজ নহয় তাৰ ভিতৰৰ যিবিলাক তেল চিকটি থাকে সেইবিলাক ৰিমুভ হৈ যায় The ভিতৰখন ক্লিন কৰিবলৈ we have to remove this very carefully এখন গ্লাছৰ হয় এতিয়া গৰম হৈ আছে এখন ৰিমুভ কৰি ধুনীয়াকৈ থৈ দিও কৰবা এতিয়া ভিতৰটো ক্লিন কৰিম ভিতৰত এনেকুৱা এডাল থাকে কি কয় মই নাজানো ইয়াৰ ওপৰতে ঘূৰে হেৰিটো প্লেটখন ভিতৰটো ক্লিন কৰিবলৈ see it is off অৱস্থাতে কৰিব দেই মানে there is always a risk of electric shock ভিতৰত আমি ক্লিন কৰিম যদি ভিতৰত ভালকে দেখা নাই তেতিয়া টৰ্চ আনিলে হ'ল মই আনি আছো This is my torch, flashlight. Actually, flashlight will go. I mean, torch will go. Whatever. You can look at the inside of the microwave, and there is fog. It's foggy inside. You can clean it. Now it is cool down. Oh, product foggy hoy hoise. But always ensure that it is off, huh? That is switch to off ase etu kore ensure koribo ভিতৰটো ধুনীয়াকৈ আমি সাফা কৰিম The flashlight is for proper visibility because it is a nighttime video. It's around 2 a.m. and I'm staying awake preparing my law assignments. So this is just for fun. এনেকৈ আমি ক্লিন কৰিম আৰু এইটো যে পানীটো আছে এতিয়া গৰম হৈ আছে the water is still hot. We need to be careful. অলপ ইয়াত ভিজাই লৈ it's still hot. So you need to be careful না গৰম হৈ আছে ঠাণ্ডা হ'ব দিব লাগে কিন্তু অলপ মানে এটো হট হৈ থাকোঁতে ইউজ নকৰিব পানীটো অলপ কুল হ'ব দিব তাৰ পিছত আমি ভিতৰটো এটোৰেও মিক্সি দিব পাৰিম কিন্তু এটো চেপি লব so that it becomes a moist cloth এখানে মই কৈছো মানে এটো পুরা চেসা মানে হেৰি হ'ব না লাগে পুরা তিতা হ'ব না লাগে এটো ময়েস্ট ক্লথ হ'ব লাগে দেই
সেইকাৰণে চেপি ল'ব এতিয়া চাফা হৈ গ'ল আমাৰ ভিতৰটো done mission accomplished হৈ গ'ল এইটো চাফা পুৰা চকাচক এইটো চাওক ভিতৰটো it's clean so please like and subscribe my channel আৰু এই গ্লাছৰ প্লেটখন লগাব লাগিব গ্লাছৰ প্লেটখন কেনেকৈ লগাই দেখুৱাই আছো just hold on এইখন আমাৰ গ্লাছৰ প্লেট এটোৰ ওপৰত ঘূৰে ফাৰ্ষ্টত আমি এটো লগাম এনেকৈ তাৰপিছত we take the plate and we need to clean the plate as well just dip I'm stammering just dip the cloth in water again and press the cloth এবাৰ চেপি ল'ব excuse me আৰু এটো আমি এনেকৈ চাফা কৰি লওঁ job done mission accomplished এতিয়া আমি তো লগাই দিম ভালকে ফিট হ'ব লাগিব এতিয়া ভালকে ফিট হৈছে যাতে এটো ৰোটেট কৰিব পাৰে আৰু তাৰপিছত just close it our microwave is clean on the inside বাহিৰটো বেলেগ দিন চাফা কৰিম ঠিক আছে thanks for watching signing off for now and please like and subscribe my YouTube channel I'll be grateful thanks a lot